Pita Putra. Aag bohaise Synthol Confidence Plus. What is your next tip? That, are of course politics. Karon, intelligence people always follows the leader. Very good. That's like my son. Good. Do you politics or? Le Rajdeep Borai putekok rajniti loi ana to khatang korile. Khatang, samosto youtho daitto dise. Mok dekhoi dibole kose. Moi kyo dekhuam? Are Rajdeep Borai moi nathokake ebar election kheli sao? Dom ase. Ratu bhal, usso hikkito. তদুপরি ঘরখনত সৰুৰে পৰা এটা ৰাজনৈতিক পৰিৱেশ পাই অহাৰ বাবে সি নতুনকৈ ৰাজনৈতিক দলত জইন কৰিব খুজিছে তথাপিতো ৰাজনৈতিক নেতালৈ ছোৱালী বিয়া দিয়াৰ পক্ষপাতি মই মুঠি নহয় ইমানে কি কৰি আছে নো খবৰটো দিব পৰা নাই হেল্ল' অঁ কি হ'ল খবৰটো কোৱা আকৌ আরে কি খবর খবর কই আছো এনেকৈ এজনী ছোৱালী বিচৰাটো সম্ভৱ নেকি সমষ্টি ভোটাৰ তালিকাৰ সকলো ফটো চালো কোনো এজনীৰ লগত অলপো মিল নাই তয়ো মানে আৰু দেই ছোৱালী এজনী খবৰটা উলিয়াই দিব পৰা নাই কাম এটা ভালকৈ কৰিব নোৱাৰো শুন তাই জিটি ছোৱালী নহয় টাউনৰ ছোৱালী ধুনীয়া ছোৱালী আজি ৰাতিটো কিন্তু মই যেনে তেনে পাৰ কৰিছো কালিলৈ ৰাতিপুৱাৰ আগতে কিন্তু মোক ছোৱালীজনীৰ ডিটেইলছ লাগিব নহলে চাবি মই কি কৰো কাম এটা কৰিব নোৱাৰে হোপলেছটো কি অলপ বলিয়া হ'ল নেকি এনেকৈ এপলত দেখা ছোৱালী এজনী বাৰু মই ক'ত বিচাৰি পাওঁ বেটা কাকৰ ৰাতিপুৱাৰ ভিতৰতে লাগে আৰে ভাই মই চিত্ৰ লেখা নেকি যে তোক ছবি আঁকি দেখুৱাই দিম আৰু অনিৰুদ্ধ ঘৰলৈকে মায়া মাৰি পলুৱাই অনাৰ দৰে ময়ো তাক পলুৱাই আনিম আৰে ভাই তাইলৈ থৰ লাগি চকুৰ পতা লৰচৰ নকৰাকৈ চাই থকাতকৈ ফোন নাম্বাৰটো বা এড্ৰেছটো ল'ব নোৱাৰিলি আৰে এতিয়া মোৰ ডিঙিত লাগিলে নহ'ব নহয় এনেকৈ বলকি থকা দেখিলে ঘৰৰ মানুহে ভাবিব মই কিবা মদ চদি খাই আহিছোঁ নেকি এ যা যি হয় হ'ব কালিলৈ দেখা যাব কি যে ভাবি আছো নহয় কোৰ ল'ৰা কি কথা এতিয়া মনত পৰিলেনো কি হ'ব একো এটাই নুসুধিলে অকল চাইহে থাকিলে বলিয়া কৰোবাৰ ডাক্তৰী কি যে ভাবি আছো নহয় মই আকৌ চাগে ক'ত লগ পাম কিন্তু যদি এবাৰ লগ পালোহেঁতেন চকুৰ চাউনিতে কিবা এটা যাদু আছিল মাজনী কি হ'ল বিয়া খালা কেনেকুৱা লাগিল বঢ়িয়া মানে বঢ়িয়া কি ইমান বঢ়িয়া নে হ'ব দিয়া চাওঁ এফাল দিয়া গাৰুটো মই পিছে তোমাৰ ওচৰত এটা বেলেগ কথাৰ বাবে কিমাননো আৰু লগৰ ছোৱালীবিলাকৰ বিয়া খাই ফুৰা নিজৰ কোনো ৰাইজক খুৱাব লাগে নহয় ল'ৰা এটা চাইছোঁ অৱশ্যে কথা পাতিব পৰা নাই তুমি যদি হাঁ কৰা তেনেহ'লে কথাটো আগবাঢ়িব পাৰ ঘৰ মিলনপুৰতে কি মিলনপুৰত মানে মিলনপুৰৰ নেকি তাৰমানে মিলনপুৰৰ প্ৰতি তোমাৰ দৰদ আছে ভালেই হ'ল আমি আগবাঢ়ো কিন্তু দেউতা কোনো কিন্তু চিন্তু নাই ভাল ল'ৰা এম এল এ ৰাজদীপ বৰুৱাৰ ল'ৰা নতুনকৈ পলিটিক্সত জইন কৰিছে শিক্ষিত ল'ৰা পলিটিচিয়ান একো বেয়া নহয় ক্ষমতাত থাকিলেতো ৰজাৰ দৰে থাকিব পাৰি তুমি দেখোন দেখিছাই মই আহোঁ দিয়া তুমি চিন্তা কৰি নাথাকিবা দুই এদিনতে ল'ৰাটোৰ ফটোখন মই তোমাৰ হাতত তুলিম মাথো হা কৰিলেই হ'ল
দেহ তেৰি কি সপোন দেখিছিলো, কি হৈ গ'ল? অৱশ্যে মিলনপুৰ বুলি কোৱাত বেয়া লগা নাই। তুমি যে চাহ বাকিছা, কি অনন্ত কলে গ'ল? গোটেই জীৱন কি অনন্তই তোক চাহ কৰি খুৱাব নেকি? ৰাতিপুৱাতে চাহ একাপ দিব পৰাকৈ নিজৰ মানুহ এজনী গোটা। এই অনন্তৰ চাহবোৰ খাই খাই আৰু মোৰ আমনি লাগিছে। বিছনাতে যদি মোক কোনোবাই চাহ একাপ দিলেহেঁতেন। তাৰমানে কথা সেইটো, পিছে মই বিয়া কৰা অনাজনীয়ে যে তোমাক বিছনাতে চাহ দিব, তাৰ কি গেৰাণ্টি আছে? তেনেহলে চাহ দিব পৰা এজনী চাহ নে তই ক'ৰবাত চাই থৈছ নে বাহিৰলৈ গ'লে তই দেউতাৰ দৰে ঘৰৰ কথা চব পাহৰি যাওঁ? আৰে কিয় পাহৰিম বাৰু? অৱশ্যে এজনী পচন্দ হৈছে, কিন্তু কিন্তু কি, দুখীয়া ঘৰৰ নে কাষ্ট নিমিলে? মোৰ কিন্তু ধৰ্মটোৰ বাহিৰে সকলো চলিব। বাৰু কচোন দেখিবলৈ কেনেকুৱা, ক'ৰ কি কথা? ইমানবোৰ কথা জনাহেঁতেন মোৰ কালি ৰাতি টোপনি খতিয়ে নহ'লহেঁতেন। টোপনি খতি? কালি হঠাতে ছোৱালীজনী লগ পাই গৈছিলোঁ, কিবা এটা ভাল লাগি গৈছিলে তাইক। কিন্তু কি হ'ব, তাইৰ ফোন নাম্বাৰ এড্ৰেছ একোৱে নললোঁ। অৱশ্যে মিনালে যথেষ্ট কষ্ট কৰিছে। তেতিয়াহ'লে কি ডাল হ'ল, ক'ত বিচাৰি পাবি তই? এড্ৰেছটো সুধিব নোৱাৰিলি। তাকেইতো, এইবাৰ লগ পালে কথা পাতিব লাগিব। তই মোৰ লগত ধেমালি কৰা নাইতো? কিয় ধেমালি কৰিম, কালি ৰাতিটোৱে শোৱা নাই মই। তই চিন্তা নকৰিবি বাবা, ৰাতি শোওঁতে বুকুত হাতখন থৈ গভীৰভাৱে তাইৰ কথা ভাবিবি, তোৰ চকুৰ আগতে তাই দেখা দিব। আচ্ছা মা, তুমি মোক এটা কথা কোৱাচোন, ক, তুমিও বাৰু দেউতাক বুকুত হাত থৈ বিচাৰিছিলা নেকি? আজিহে গম পালোঁ। আৰু শুন, তোৰ যদি কপালত সেইজনী ছোৱালী লিখা আছে তই নিশ্চয় পাবি। খা চাহ কাপ খা। আচ্ছা কুতুকী, আপুনি মোৰ আৰু অচ্যুতানন্দৰ মাজত থকা শত্ৰুতাৰ কথা জানিও তেওঁৰ ছোৱালীৰ বিয়াৰ প্ৰস্তাৱ লৈ মোৰ ওচৰলৈ আহিছে। আপুনি অচ্যুতানন্দৰ লগত হাত মিলোৱা নাইতো? তেনেকৈ কিয় কৈছে? অচ্যুতানন্দৰ লগত থকা অমৰে কথাষাৰ ক'বলৈ কোৱাৰ কাৰণেহে মই তেনেকৈ কৈছোঁ। এয়া ফটো এখনো দি পঠিয়াইছে। অচ্যুতানন্দৰ ছোৱালী মোৰ ঘৰত বোৱাৰী হ'ব নোৱাৰে। হ'ব, মই কোৱা মানুহ ক'লোঁ, একে দলৰ মানুহ, সেইবাবেহে প্ৰস্তাৱটো লৈ আহিছিলোঁ। একে দলৰ হ'লেও তেওঁ মোৰ প্ৰধান প্ৰতিদ্বন্দ্বী। মই আচৰিত হৈছোঁ তেওঁ কি ভাবি এই প্ৰস্তাৱটো আগবঢ়ালে। নিশ্চয় কিবা ৰাজনৈতিক চাল আছে। বিয়া বাৰু কথাতনো কি ৰাজনীতি চাল আহিব পাৰে? অৱশ্যে মই যিমান দূৰ জানো ছোৱালীজনী বৰ ভাল, সহজ। ঠিক আছে, মই বাৰু কথাষাৰ জনাই দিম, আহিছোঁ। এবাৰ কুতুকী, আপুনি কিবা কাৰণত মোক বেয়া পাই আছে নেকি? মানে সমষ্টিৰ কাম কাজবোৰত আপোনাক বিশেষ লগ পোৱা নাই কাৰণে। কিয় তেনেকৈ কৈছে? আছোঁ আছোঁ, ইলেকশ্যনৰ সময়তহে আমাৰ কাম, তাতে এতিয়া অবিনাশে সমষ্টিত চোৱা চিতা কৰি আছে। আহোঁ। আজি কুতুকীৰ মনটো বৰ খোলা যেন নালাগে। তাতে অচ্যুতানন্দৰ ছোৱালীৰ বিয়াৰ প্ৰস্তাৱ লৈ আহিছে। ইয়াক অলপ নজৰত ৰাখিব লাগিব। কোনোবা আহিছিল নেকি দাদ? অঁ, এই কুতুকী আহিছিল। এই কোৱাচোন, এই মানুহজনক তোমাৰ কেনেকুৱা লাগে? এই মানুহজন কিবা মোৰ ভাল নালাগে, কোঅপাৰেট কৰিবই নোখোজে। তাকেই, এই কুতুকীয়ে তোমাৰ কাৰণে এজনী ছোৱালীৰ প্ৰস্তাৱ লৈ আহিছে। অচ্যুতানন্দৰ জীয়েক, মোৰ ৰাজনৈতিক শত্ৰুৰ জীয়েক, মই ষ্ট্ৰেইটৱে না কৰি পঠিয়াই দিছোঁ। আচৰিত, ভালেই কৰিলা না কৰিলা, মোৰো ছোৱালী এজনী পচন্দ হৈছে। নাম ঠিকনা পালেই বিয়া পাতিম, ফাইনেল। নাম ঠিকনা পালেই মানে ছোৱালী পচন্দ হৈছে,
অথচ নাম ঠিকনা গম নাপায়। কি আচৰিত! তই এটা কথা মন কৰিছিলি নে? কি? কান্ধত এটা বেগ আছিল। মোৰ মতে তাই ক'ৰবাত ফুৰিবলৈ আহিছে, আৰু ইয়াৰ মানে যদি আমাৰ সমষ্টিৰ হ'লহেঁতেন তোকতো নিশ্চয় চিনি পালেহেঁতেন। ফটো যেন লাগিছে দেখোন, সমষ্টিৰ ফটো নেকি? এইখন দেখোন ছোৱালীৰ ফটো। আমাৰ এখেতৰ চৰিত্ৰ খেলিমেলি হোৱা নাইতো। ইয়াত আচৰিত হ'ব লগানো কি আছে? অকণমান সময়ৰ কাৰণেহে লগ পাইছিলোঁ, সেইকাৰণেইতো আচৰিত হৈছো। অকণমান সময় লগ পায়ে যে তুমি ইমান বলিয়া হ'লা। বলিয়া হোৱা বুলি কেতিয়া গ'লোঁ? কিন্তু তেওঁক মই আজিও পাহৰিব পৰা নাই। সেইবোৰ ভাবি নাথাকিবা। ক'ৰবা ল'ৰা, কি বা কথা, বেয়া ল'ৰাওতো হ'ব পাৰে। আজিকালি যিহে দিনকাল, আৰু সেইকাৰণেই দেউতাৰে সেইকাৰণে আজিকালি তোমাক ছিকিউৰিটি নোহোৱাকৈ অলৈ তলৈ যাবলৈ দিবলৈ বেয়া পায়। কি? এই দেউতাও যে আৰু! এতিয়া মই বাহিৰলৈ গ'লে মোৰ লগত ছিকিউৰিটিও লৈ যাব লাগিব? সেইবোৰ একেবাৰে নহ'ব দেই, মই বহুত বেয়া পাওঁ। হ'ব বাৰু, নালাগে নিব, তথাপি সাৱধান হ'বা। দেউতাৰ জীৱনহে শত্ৰু, তোমাৰো অপকাৰ কৰিব পাৰে। অ, দেউতাৰ কথাটো কি কৰা? মানিবতো লাগিবই, দেউতাৰ কথাটো পেলাব নোৱাৰোঁ। কিন্তু মই সেই ল'ৰাজনক যদি আকৌ এবাৰ লগ পাই যাওঁ, তেতিয়া কিন্তু মই দেউতাৰ কথাটো মানি ল'ব নোৱাৰোঁ। মানে যদিহে ল'ৰাজন ভাল হয়, আৰু মোৰ বোধেৰে তেওঁ ভালেই হ'ব লাগে, কাৰণ তেওঁৰ চকুকেইটা চালেই গম পায় নহয়। ফাৰ্ষ্ট ইমপ্ৰেশ্যন ইজ দ্য লাষ্ট ইমপ্ৰেশ্যন। হ'ব, চকুলে চাই ভাল বেয়া চিনিব পাৰি নেকি? তুমি কি বুজিবা মা, কিছুমান মানুহৰ চকুৰ দৃষ্টিত গোটেই মানুহজনেই জিলিকি উঠে। তুমি একো নুবুজিবা। এনে মোৰ বুজা ছোৱালীজনী। ঐ, অথনিৰ পৰা যে এনেকৈ ঘূৰি ফুৰিছ, তোৰবিলাকৰ কিবা বেলেগ কামো আছে? কামেই দেখোন কৰি আছো। অথনিৰ পৰা গাড়ীত ঘূৰালি, এতিয়া ইয়ালৈ আহিছ? আৰে ভাই, এইটো কিবা কাম হ'ল নেকি? আকৌ বোলে তোৰ কিবা পাৰ্টিৰ মিটিং আছে? গুলিমাৰ পাৰ্টি মিটিং? এতিয়া এখন বেলেগ মিটিঙৰ ধান্দাতহে আছো, কেনেবাকৈ যদি তাকো সন্মুখত ওলাই যায়। অ' ব্লেংক ফায়াৰ, লাভ নাই বুজিছ, আমাৰ ইয়াৰ নহয়। তই এটা কথা মন কৰিছিলি নে? কি? কান্ধত এটা বেগ আছিল, মোৰ মতে তাই ক'ৰবাত ফুৰিবলৈ আহিছে, আৰু ইয়াৰ মানে যদি আমাৰ সমষ্টিৰ হ'লহেঁতেন তোকতো নিশ্চয় চিনি পালেহেঁতেন। আৰে ভাই, MLAৰ পুতেক হয়। অৱশ্যে তোৰ প্ৰথম যুক্তিটো মানিব পাৰি, কিন্তু দ্বিতীয়টো ইমান গধুৰ নহয়। আৰে দেউতা MLA হ'ল কি হ'ল? মইতো একেবাৰে নতুন, দেউতাৰ লগত লাগিহে দিছিলোঁ ইলেকশ্যনত। আৰে ভাই, হ'ব দে, মিছামিচিকৈ এনেকৈ ঘূৰি ফুৰি লাভ নাই। তই এতিয়া গাড়ীখনকো কষ্ট দি আছ আৰু মোকো কষ্ট দি আছ। এটা কামকে কৰোঁ, এবাৰ ভগৱানকে সুধি চাওঁ মন্দিৰত গৈ, মোক কিবা সহায় কৰিব পাৰে নেকি? তোৰ দৰে পাপীটোৰ পৰাতো একো আশা কৰিবই নোৱাৰি। অ', এতিয়া মই পাপীহে হ'লোঁ হা, লাভ নাই। যিটো কাম মই নোৱাৰোঁ, এই ভগৱানেও নোৱাৰে। হ'ব হ'ব, আহ। অনন্ত, এয়া চাফা কৰিছে, চব কাম বন এৰি ক'ৰবাত চাগে মোবাইল টিপি বহি আছেগৈ। এই মানুহটো যে আৰু সমষ্টিত কি কৰে ভগৱানেহে জানে। মই যদি পিছে পিছে লাগি নাথাকিলোহেঁতেন কি যে হ'লহেঁতেন। অহ, এইয়া এই এনভেলপটো ইয়াতে থলে, পিছত বিচাৰি গোটেইখন হুলস্থুল কৰি ফুৰিব। কিবা আছে? ফটো যেন লাগিছে দেখোন।
সমষ্টিৰ ফটো নেকি? এইখন দেখোন ছোৱালীৰ ফটো। মাৰ্কশ্বিট বা চাৰ্টিফিকেট নোহোৱাকৈ জানো চাকৰিৰ কাৰণে এপ্লাই কৰিব পাৰি? অকল ছোৱালীৰ ফটোখন? আমাৰ এখেতৰ চৰিত্ৰ খেলিমেলি হোৱা নাইতো, কিন্তু ছোৱালীজনীৰ ফটোখন এখেতক কোনে দিলে? মই আহোঁ, অলপ দেৰি হ'ব পাৰে, আজি মিটিং এখন আছে আৰু হাইকমাণ্ডৰ মানুহ আহিব, ৰাতি কিজানি তেওঁলোকক সন্তুষ্ট কৰিব লগা হ'ব পাৰে। এখন কাৰ ফটো? এইখন আমাৰ অচ্যুতানন্দৰ ছোৱালীৰ ফটো। আজি কটকী আনিছিলে আমাৰ ইয়াৰ কাৰণে বিয়াৰ প্ৰস্তাৱ লৈ। মই ষ্ট্ৰেট কাট না কৰি দিছোঁ, আহোঁ দেই। এই ছোৱালীজনীক লগ পোৱাৰ আগলৈকে মই প্ৰেম, ভালপোৱা এইবিলাকক অনৰ্থক বস্তু বুলি ভাবিছিলোঁ। তাইক দেখাৰ পাছতহে গম পালোঁ আচলতে ভালপোৱা, ভাল লগা এইবোৰ কি বস্তু। বলিয়ালি নকৰিবিচোন, এই ফটোখন চাচোন, ইমান মৰম লগা ছোৱালী, এবাৰ চা। আজি অলপ সোনকালে আহিলে, মই আপোনাৰ কথা কৈছো। এৰা সোনকালে, পিছে বৰুৱা, আমাৰ মাজত লাগি থকা এই কাজিয়াই আনকে সুবিধা কৰি দিছে নেকি? লাভ কিন্তু আমাৰ একো হোৱা নাই। তেতিয়াহ'লে আপুনি এটা কাম কৰক, চাৰেণ্ডাৰ কৰি দিয়ক। চাৰেণ্ডাৰ? মই চাৰেণ্ডাৰ কৰিলে আপুনি মিনিষ্টাৰশ্বিপ পাম বুলি কেনেকৈ ভাবিব? কাৰণ আপুনি মোৰ পুৰণি প্ৰতিদ্বন্দ্বী। নহ'লেনো আপুনি আপোনাৰ ছোৱালীক মোৰ ল'ৰালৈ বিয়া দি মোৰ অপকাৰ কৰাৰ ষড়যন্ত্ৰ কৰেনে? ষড়যন্ত্ৰ? বৰুৱা, আপুনি কথাবোৰ নিগেটিভলি ভাবে। চাওকচোন, আপোনাৰ আৰু মোৰ মাজত যদি ইউনিটি থাকে, তেনেহ'লে ওচৰৰ এই আন দহখন ডিষ্ট্ৰিক্টত আন কোনেও মোৰ দাঙি থিয় হ'ব নোৱাৰিব। চাওক, মই অকলে থাকিব বিচাৰোঁ, কাৰণ এখন ৰাজ্যত এজনেই মাত্ৰ ৰজা থাকে আৰু মই ৰজা হৈ থাকিব বিচাৰোঁ। আপুনি কিন্তু পস্তাব, আপোনাক মই ৰাজনীতিলৈ আনিছোঁ। এতিয়া যদি আপুনি মোক অপকাৰ কৰিবলৈ যত্ন কৰে, মই কিন্তু এনেই বহি নাথাকিম। অঁ, এবাৰ সন্ধিৰ প্ৰস্তাৱ দি চাইছোঁ, বাকীখিনি এতিয়া আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব। মা, মা, সেয়া মই তোমাক গোটেইখনতে বিচাৰি ফুৰিছোঁ আৰু তুমি আহি ইয়াত বহি আছা। ইয়াত বহি নাথাকি ক'ত থাকিব লাগে? মই ভুলেই কৰিলোঁ বুইছ, তহঁতৰ নিচিনাকৈ ময়ো পলিটিক্সত জইন কৰিব লাগিছিল। অৱশ্যে তুমি কিন্তু এতিয়াও ইচ্ছা কৰিলে পাৰা। এৰা, মই পলিটিক্সত জইন কৰিলে এইখন ঘৰ গুচি বাহঁতল হ'ব, তোৰ বোৱাৰীকে পলিটিক্সত জইন কৰাই দিম। তুমি সেইটো আশা বাদ দিয়াই ভাল নেকি, যিহেতু মই পছন্দ কৰা ছোৱালীজনীটো বিচাৰি নাপামেই। জানাবা, আজি গোটেই সমষ্টি চলাত কৰিলোঁ, দুটামান নামঘৰত সোমালোঁ, মন্দিৰতো সেৱা কৰিলোঁ। সেইবুলি বিয়া নাপাতিবি নে? এমএলএ অচ্যুতানন্দৰ ছোৱালীজনীৰ প্ৰস্তাৱ লৈ কোনোবা এজন আহিছিল। নাই নাই, এইবিলাক ৰাজনীতি কৰা মানুহৰ ছোৱালী বিয়াব নোৱাৰি দেই। আচল কথাটো হ'ল, সেই ছোৱালীজনীৰ বাহিৰে অন্য কাকো মই বিয়া পাতিবই নোৱাৰোঁ। তুমি সেইটো আশা বাদ দিয়াই ভাল। কিয় বাদ দিম? তহঁতে যি মন যায় তাকে কৰি থাকিবি, আৰু এই মোৰ সামান্য কথাটোও তহঁতে ৰাখিব নোৱাৰ। মা, তুমি বুজা নাই কিয়, এই ছোৱালীজনীক লগ পোৱাৰ আগলৈকে মই প্ৰেম, ভালপোৱা এইবিলাকক অনৰ্থক বস্তু বুলি ভাবিছিলোঁ। তাইক দেখাৰ পাছতহে গম পালোঁ আচলতে ভালপোৱা, ভাল লগা এইবোৰ কি বস্তু। বলিয়ালি নকৰিবিচোন, এই ফটোখন চাচোন, ইমান মৰম লগা ছোৱালী, এবাৰ চা, তোৰ পচন্দ হ'বই। কাৰ ফটোনো? কিয়, দেউতাৰ বন্ধু এমএলএ যে অচ্যুতানন্দ, তেওঁৰ ছোৱালী আকৌ, এবাৰ চা। মা, তুমি বাৰু কি সেই একেবোৰ কথাকে উলিয়াই আছা? আৰে, দেউতাই দেখোন ৰিজেক্ট কৰিলেই, তুমিও আকৌ সেই একেবোৰকে উলিয়াইছা। নাই নাই, মই কাৰো ফটো চাবলৈ নাই। আৰু শুনি লোৱা, মই যদি কাৰোবাক বিয়া পাতোঁ, মই পচন্দ কৰা ছোৱালীজনীকহে পাতিম, তোমাৰ শপত। অভি,
তই বলিয়া হৈছ নেকি? যিজনী ছোৱালীৰ বিষয়ে তই একোৱে নাজান, সেইজনী ছোৱালীক বিয়া পাতিম বুলি জেদ ধৰিলে হ'বনে? হয়তো তাই বিবাহিতও হ'ব পাৰে বা বেলেগ জাতিৰোতো হ'ব পাৰে। তুমি মানে কথাবোৰ বুজি নোপোৱা কিয়? এটা কথা শুনি লোৱা, মই যদি বিয়া পাতিব লগা হয় নহয় সেইজনী ছোৱালীকহে বিয়া পাতিম। তই অকণমান সময়ৰ কাৰণে দেখা ছোৱালীজনীৰ কাৰণে মাৰক মূল্যহীন কৰি পেলালি? বাহ বেটা, এই বাপেক আৰু পুতেকৰ কাৰণে নহয় মোৰ গোটেই জীৱনটো শান্তি নাইকিয়া হ'ল। শুন, তই যদি জেদ ধৰিব পাৰ তেনেহ'লে ময়ো জেদ ধৰিব পাৰোঁ। তই পচন্দ কৰা ছোৱালীজনীক যদি বিয়া পাত তেতিয়াহ'লে মই কোনো কাৰণতে গ্ৰহণ নকৰোঁ। শুনিলিতো? শুন ৰ মা, তুমি মানে কথাবোৰ আগবহালে সিন্থল কনফিডেন্স প্লাস।